ये दोस्तों वेलकम टू दीपूस ब्लॉग 18 ए वीडियो तो ब्लॉग न होय दे जागले आता अपडेट दिसलु मैं पोस्ट करिसिलु जे हाकली मोर जीवनर निजो जीवनर बिषय एता भिडियो बनम गतिके वीडियो तो तारे उपरते आक्सन सब वीडियो तो प्रथम परा हे सब लगी साबो ते বুঝি পাব মোর জীবনের কিছু কথা মই কেনেকে তাৰমানে আপোনালোকে ভাবব যে ইমান দুঃখটো কেনেকে মানুহে জীয়াই থাকিব পাৰে এনেকে ভাবি ল'ব আহকচোন ভিডিঅ'টো হেৰি কৰোঁ ভিডিঅ'টো আৰম্ভ কৰি দিলোঁ প্ৰথম চিনাকিৰ পৰা দি দিওঁ নেকি নমস্কাৰ মোৰ সম্পূৰ্ণ নামটো শ্ৰী দীপু তালুকদাৰ বৰপেটা ডিষ্ট্ৰিক্টৰ সৰু গাঁও বুলি তো নকওঁ টাউনতে পৰে টাউন এখনৰ নিবাসী সত্যবাৰী তালুকদাৰ চুপা বুলি কয় কোনোবা আহিলে সোমাই যাব আমাৰ ঘৰত ভাঙা চিঙা কৰ হয়তো আপোনালোকৰ চাইও বুঢ়া কৰ তাৰপিছত পঢ়া জীৱনৰ কথা কৈ আহোঁ ক্লাছ ওৱানৰ পৰা ক্লাছ ছেভেনক লগি ছিক্সক লগি ছেভেনক লগি আমাৰ কাষৰে সৰ্থেবাৰী বালিকা মজলীয়া বিদ্যালয় বুলি স্কুল এখনত ওৱানৰ পৰা প্ৰথমমান শ্ৰেণীৰ পৰা সপ্তম শ্ৰেণীকলৈকে তাতে পঢ়িছোঁ তাৰপিছত ক্লাছ ছেভেনৰ পৰা আপোনাৰ ক্লাছ টেন আৰু ক্লাছ টেনৰ পৰাও এইচ এছ ছেকেণ্ড ইয়াৰ এখন স্কুল হাই ছেকেণ্ডাৰীতে পঢ়িছোঁ মানে হাই ছেকেণ্ডাৰী স্কুল একেলগে আছিল আমাৰ এখন সৰ্থেবাৰী হায়াৰ ছেকেণ্ডাৰী স্কুল মানে হাই স্কুল আৰু তাতে পঢ়িছিলোঁ তাৰপিছত হাই ছেকেণ্ডাৰী ছেকেণ্ড ইয়াৰ ফাইনেল পাছ কৰাৰ পিছত আমাৰ সৰ্থেবাৰীৰে সৰুক্ষেত্ৰী বাপুজি মহাবিদ্যালয় তাতে নাম লিখিছোঁ বৰ্তমান মই বি এফ ফৰ্থ ছেমৰ ছাত্ৰ বাকী এনেকৈ ভিডিঅ' চিডিঅ' বনাই আছোঁ ইটা আহোঁ লাইফৰ এইম কি এইমটো লাইফৰ বহুত থাকে মানুহৰ কিন্তু পইচা নহ'লে আপোনাক কোনে পাত্তা দিব আচ্ছা পইচা নহ'লেও পাত্তা দিয়া মানুহ আছে মই সিমানো নকওঁ পইচা নহ'লেও পাত্তা দিয়া মানুহ আছে কিন্তু বহুত কম আছে দাৰু বাদ দিয়ক এটা এটাই সুধিছিল মোৰ কমেণ্টত মোৰ মান্থলি ইনকাম জিৰ' বৰ্তমান মোৰ $10 নাই ইউটিউবৰ পৰা গুগল এডচেঞ্জৰ পৰা ক'তো অহাই নাই ক'তো অহাৰ পিছত এডচেঞ্জক দিব লাগিব $100 সম্পূৰ্ণ হ'ব লাগিব হোৱাৰ পিছতে পইচা অহা ষ্টাৰ্ট কৰিব আপোনালোকক দেখাইছোঁ দেখোঁ ক'তটো আমাৰ কেনে চাবচোন একবাৰ ইউটিউবত যাই মই লিংকত দি দিম লিংক অঁ ডিছক্ৰিপশ্যনত লিংকটো দি দিম ভিডিঅ'টোৰ চাব তাৰপিছত আৰু কি আছে অঁ কি কি সুধিছিল মই মনত পেলাম ৰ মই এনেকৈ এই দিশটোৰ পৰা নাইছিলোঁ না মই মনত পেলে পেলে ক'ব লাগিব আৰু এটাই হৈছিল প্ৰেমত থকা খাইছোঁ না হোৱা নাই কি ক'ম প্ৰেমত থকা খাইছোঁ আগতে একবাৰ আৰু জানুৱাৰীৰ 1 তাৰিখে একবাৰ এতিয়া চনত জানুৱাৰীৰ 1 তাৰিখে
আগে তো একবার আরো জানো রিলাক্স করে খাই একবার না উল্লেখ নকরু মই কইনম কাহিনী তো গেনে আনেছিল তা প্রথম ভালপাওয়াতো আমি দেখার কারণে ঘরের পর বেলেগ বিয়া দি দিছে মো ভালপাওয়া গম পে আর দ্বিতীয়ত আপনার তাই নিজে কইছি কেবল কিবা এটা করবা লাগে কিবা এটা করবা লাগে মই কিবা এটা করবা লাগে মই একো নকমাকে চেষ্টা আপনি আপনার হেৰি করব নিজের জীবনটো এনে আপনার বহি থাকবা পারে নাকি আপনার তো কিবা এটা করবা চাই না আপনার কাকো দুঃখত রাখবা নুখুঁজে তো গতি সেয়ে মই কৈছিলোঁ যে মই অক নকৰাৰ কাৰণে চেষ্টা নকৰাকৈ থকা নাই কিবা কৰাৰ কাৰণে মই কিবা এটা কৰাৰ কাৰণে চেষ্টা কৰি আছোঁ কিন্তু লগে লগে লাগেই এই বাদ দিয়ক এই সেইগিলাখান আপি আপোনালোকক যোনে কয় বোলে আই এছ আই পি এছ তুমি কিবা এটা ডাঙৰ হ'ব লাগিব তেতিয়াহে তোমাক মোৰ তাতে বিয়া দিব সেইগিলাখান আপি বাদ দিয়ক যোনে আপোনাৰ লগত সৰুৰ পৰা থাকি আপুনি একো নহৰ পৰা আপোনাৰ লগত থিয় দি থাকি আপোনাক সাহস হিচাপে থিয় দিয়ে নহয় সেইটোৱেই আপোনাৰ বুজি পাইছে বাকী এইগিলাখান যোনে ক'ব বোলে মই তোমাক ভাল পাই থাকিম তুমি আগতে কিবা ডাঙৰ এটা কাম কৰি ল তুমি কিবা এটা হৈ ল তাৰপিছত আমি ঘৰত নানাম সেইটো কেতিয়াও ভালপোৱা হ'ব নোৱাৰে বুজি পাইছে না যদি আপোনালোকে কোনোবাই সেনেকৈ কৈ আছে সেইটো ভালপোৱা হ'ব নোৱাৰে তাই আপোনাক এৰি বেলেগত তেওঁ গুচি যাব পাৰে সিমানখিনি সম্ভাৱনা আছে গতিকে মই এটা সেইখিনিৰ পৰা বহু দূৰত ময়ো আগতে বহুত সৰু হৈছিলোঁ বোলে মোক তোমাক লাগে এনেহেন এনেহেন কিন্তু যেতিয়াই তাৰমানে কিছুমান কথা ক'লে মানুহ বুজি পায় না যে তুমি আপোনাক যদি বাৰে বাৰে এটা কথা কৈ থাকে তুমি এটা কিবা কৰা কিবা এটা কৰা কিবা এটা কৰা তেতিয়া ভাল পাব যদি আপোনাক কয় যে তুমি যি কৰা মই তোমাৰ লগত সাহস হৈ আছোঁ কেৱল তুমি কিবা এটা কৰা সেইটোহে আপোনাৰ সঁচা সঁচা ভাল পাওঁ বাকী ভাল পাওঁ বহুত জ্ঞান দিলোঁ আপোনালোকে এটা কথা হেৰি কৰিব মনত চিন্তা কৰিব যে জীৱনত সেইটো বিন্দুক লগিয়ে যাম য'ত মানুহে মোক ব্লক নহয় চাৰ্জ কৰিব গতিকে সেইটো কথা মনত ৰাখোঁ সদায় বাকী আৰু কিবা আছিল ৰ'ব থকা মই দিছিলোঁ ন তাহোন দিছে থকা মই একদৰে জানাই থকা তাহোনে দুটা ছোৱালী ভাল পাইছিলোঁ দুয়ে তাহোনে দিছে দুটাইয়ে আৰু নেক্সটো ঠিক থকা দিয়া দৰে বুলি নকওঁ তাইক ঘৰৰ মানে বোলে এখন অকলে মোৰ তাতে বিয়া নিদিয়ে হেনে তথাপিও সেইটো আৰু যদি চাই আছে তাহোনো গম পাব তাহোনো যদি চাই ভিডিঅ'টো যদি চাই আছে এতিয়া তেতিয়া তাহোনো গম পাব তাৰপিছত আৰু আছে ৰ বহুত প্ৰশ্ন গেলা মই লিখি আনা নাই না লিখি আনিলে পতাব কৈ যাব পাৰি আৰু এটা কথা যি আপি পইচা আপোনাৰ পিছে পিছে নহয় পইচাৰ পিছে পিছে দৌৰে সেইটো ভাল পাওঁ কেতিয়াও নহয় দিয়ক জানি ল'ব আপোনালোকেও আৰু ঘৰত কোনে কোনে আছে ঘৰত মোৰ মা দেউতা আৰু ভণ্টি এটা আৰু মই সেয়ে আৰু ৰিজাল্ট মোৰ বৰ বেছি ভাল নহয় মেট্ৰিকত মূয়াৰ সংখ্যা দৈ নহওঁ বৰ বেছি আৰু ভাল নহয় আৰু বুঢ়াও নহয় সম্পূৰ্ণ গতি হেৰিতে কিন্তু বিয়েত বেট নাকে হেৰি কৰি আছিলোঁ তাৰপিছত হেৰি অসমৰ ভাল লগা কণ্ঠশিল্পী ফাৰ্ষ্ট মানে বেয়া বুলি ভাবোঁ এতিয়া কিন্তু মোৰ চইচ দিয়ক সেইটো আপোনালোকৰ চইচটো আপোনালোকৰ আৰু মোৰ চইচটো মোৰ ফাৰ্ষ্ট চইচ মোৰ ভেগুদা দ্বিতীয় চইচ জুবিনদা জুবিনদাও ভাল বহুত ভাল জুবিনদা সৰুৰ পৰা শুনিছোঁ ভেগুদা কিদিনা শুনিছোঁ কিন্তু ভেগুদা ফাৰ্ষ্ট জুবিনদা থাকে মই সেইটো কোৱা নাই যে জুবিনদাত কৰি ভেগুদাই বেছি ভাল গান গায় নহয় কিন্তু কিবা এটা ভাল লাগে তাৰপিছত ফিমেল ছিংগাৰ ফিমেল ছিংগাৰ হেৰি নীলাক্ষী নেওগ ভাল লাগে বহুত
sponsor keras di tindak deka buku duplut sponsor Hindi Hindi mo ganun ba nai men favorite youtuber Dimpu Borua aro Dostar Dostar kak bikasa mino kal lagi dan so ketika video tuh ya kan lagi like comment share kalau di bawah thank you terima kasih mau sih untuk kau itu di unlock ketika ini hal kebun di sana ya ini aja tuh.